নমস্কাৰ নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে চাগে। বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছসকল, বৰ্তমান মই ওলাইছোঁ এফালে যাবৰ বাবে, কাৰণ আজি মই এজন বিশেষ ব্যক্তিৰ এটা বিশেষ দিন। গতিকে সেই ব্যক্তিজন কোন আৰু সেই বিশেষ দিনটোনো কি, তাকে জনাবলৈ মই আজি ভিডিঅ'টো এই ঘৰৰ পৰাই আৰম্ভ কৰিছোঁ, যাবলৈ ওলাইছোঁ। গতিকে আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাব। তেন্তে আহক ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ফ্ৰেণ্ডছসকল, বৰ্তমান আহি মই বিশেষ ঠাইখিনি পালোহি আৰু এয়া মই আপোনালোকক দেখুৱাইছোঁ। বিশেষ ঠাই বুলি এইকাৰণেই কৈছোঁ কাৰণ এইখন হৈছে আমাৰ পানবাৰীৰ 144 নং পানবাৰী প্ৰাথমিক বিদ্যালয়, আৰু এই বিদ্যালয়তে আমি প্ৰথম শিক্ষা জীৱন আৰম্ভ কৰিছিলোঁ। গতিকে সেইকাৰণে আমাৰ কাৰণে এইখন আমাৰ বিশেষ ঠাই, শিক্ষা জীৱনৰ প্ৰথম দুৱাৰদলি আমি ইয়াতেই গচকিছিলোঁ। আৰু ইয়াতেই আমি সেই বিশেষ মানুহজন লগ পাম, মই যিজন মানুহৰ কথা কৈছোঁ, আৰু সেই বিশেষ মানুহজনৰ আজি এটা বিশেষ দিন। গতিকে আহক আমি ভিতৰলৈ সোমাই যাওঁ আৰু সেই বিশেষ মানুহজননো কোন আৰু বিশেষ দিনটো কি, তাকে মই আপোনালোকক জনাব বিচাৰিছোঁ। হয় ফ্ৰেণ্ডছসকল, মই যে ক'লোঁ সেই বিশেষ ব্যক্তিজন, সেই বিশেষ ব্যক্তিজন হৈছে এখেতেই। এখেত হৈছে আমাৰ মাধৱদেৱ কলেজিয়েট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন প্ৰধান শিক্ষক যোগেন্দ্ৰনাথ দত্ত, আৰু তেখেতে ৰাষ্ট্ৰপতি পুৰস্কাৰপ্ৰাপ্ত এজন কৃতি শিক্ষক। আৰু বিশেষ দিনটো বুলি যে কৈছিলোঁ, আজি হৈছে তেখেতৰ জন্মদিন। ফ্ৰেণ্ডছসকল, বিশেষ ব্যক্তিজন মই দেখুৱালোঁ, আপোনালোকে সকলোৱে চিনি পাইছে যে আমাৰ যোগেন্দ্ৰনাথ দত্ত, আৰু তেখেতৰ আজি জন্মদিন, 76তম তেখেতৰ জন্মবাৰ্ষিকী। আৰু আজি এই জন্মবাৰ্ষিকীৰ দিনটোতেই তেখেতে আমাৰ এই বিদ্যালয়খনত এখন ফুলনি মই দেখুৱাইছোঁ, ফুলনি তেখেতে ইয়াত বনাইছে আৰু আজিৰ দিনটোতে সেই ফুলনিখন উন্মোচন কৰিছে। আৰু লগতে স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে খেলিবৰ বাবে ইয়াত ঝুলনা আৰু কিবা মানে খেলাৰ সামগ্ৰী তেখেতে ইয়াত আগবঢ়াইছে। গতিকে তেওঁ প্ৰত্যেকটো জন্মবাৰ্ষিকীতে, প্ৰত্যেকটো জন্মদিনতে তেখেতে বহুতখিনি মানে কাম কৰে আৰু সমাজৰ বাবে তেওঁ কাম কৰে। আৰু তেওঁ ব্যক্তিগত জীৱনটো আমি তেখেত এজন কৃতি শিক্ষক, ৰাষ্ট্ৰপতি পুৰস্কাৰপ্ৰাপ্ত কৃতি শিক্ষক, আৰু তেখেতক লৈ আমি বহুতো গৌৰৱ অনুভৱ কৰোঁ। আৰু তেখেতে প্ৰত্যেকটো জন্মবাৰ্ষিকীতে তেখেতে সমাজৰ কাৰণে কিছুমান বস্তু আগবঢ়াই যায়। আৰু তেখেতে বহুখিনি, তেখেতৰ পৰা আমাৰ বহুত শিকিবলগীয়া আছে। তেখেতে বহুখিনি কাম কৰিছে, যেনে আম বাগান পাতিছে, ইয়াত আমবাৰী পাতিছে, নাৰিকলবাৰী পাতিছে, বহুতখিনি তেখেতে কাম কৰিছে। আৰু আহক মই স্কুলৰ পৰিৱেশটো আকৌ এবাৰ দেখুৱাই দিছোঁ, তেখেত মানে ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি কৰি তুলিছে এই পঢ়াশালীখন। এইখন বিদ্যালয়ৰ এজন প্ৰাক্তন ছাত্ৰ, যি মানে হাতত ঢাৰি লৈ মাটিত লেটি লৈ বুলি কৈছে, আমিবিলাকে মাটিত লেটি লৈয়ে পঢ়িছিলোঁ। তেওঁ এইখন বিদ্যালয়ৰ ঢাৰি পাৰি মাটিত লেটি লৈ পঢ়ি গৈ সৰ্বভাৰতীয় এটা প্ৰতিযোগিতামূলক পৰীক্ষাত UPSC ইউনিয়ন পাব্লিক ছাৰ্ভিচ কমিশ্যনত IASৰ পৰীক্ষা দি সৰ্বভাৰতত 9ম স্থান দখল কৰি পেলাই তেওঁ IAS হৈছে। ভাস্কৰ জ্যোতি শৰ্মা এইখন বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ, এইটো কম ডাঙৰ কথা নহয়। এইটো গোটেই ভাৰতবৰ্ষত 9ম স্থান, মন কৰিবা, IAS পাবলৈকে টান। আৰু তাৰপিছত তেওঁ অল ইণ্ডিয়া 9th হৈ পেলাই 9ম স্থান দখল কৰি পেলাই IAS হৈছে। এইখন বিদ্যালয়ত তেওঁ ঢাৰি লৈ পেলাই পঢ়িছে। এইখন বিদ্যালয়তে ঢাৰি লৈ পঢ়িছিল প্ৰয়াত আমাৰ শিৱ শৰ্মা ছাৰৰ ল'ৰা শান্তনু নন্দন শৰ্মা, তেওঁ টাইমছ অফ ইণ্ডিয়া গ্ৰুপৰ এডিটৰ। এইটো কম ডাঙৰ কথা নহয়, ভাৰতবৰ্ষৰ সাংবাদিক জগতত টাইমছ অফ ইণ্ডিয়া গ্ৰুপে আটাইতকৈ মানে বৃহৎ, আৰু তাৰ তেওঁ এজন এডিটৰ হৈছে। এইটো এটা বহুত ডাঙৰ কথা সঁচাকৈ। বন্ধু বান্ধৱীসকল, আজিৰ দিনটো সঁচাই এটা মানে চিৰস্মৰণীয় দিন হৈ ৰ'ব, কাৰণ এইখন বিদ্যালয়ৰ পৰা আমি মানে স্কুলৰ দেওনা
মানে স্কুলৰ দুৱাৰদলি শিক্ষা জীৱনৰ দুৱাৰদলি গচকিছিলোঁ আৰু আজি এই বিদ্যালয়খনৰ পৰিৱেশটো দেখি সঁচাই ভাল লাগিছে আৰু আজি বহুখিনি আমি পঢ়াৰ আগৰ মানে আমাৰ দেউতাহঁতেও এইখন স্কুলতে পঢ়ি গৈছে গতিকে আমি পঢ়াৰ আগৰ যিখিনি কথা সেই কথাখিনি সঁচাকৈ আজি শুনিবলৈ পালোঁ আৰু সঁচাকৈ কিবা এটা মনটো নষ্টালজিক হৈ পৰিলে আৰু মই আপোনালোকক দেখুৱাই আছোঁ আমাৰ ছাৰৰ যোগেন্দ্ৰনাথ দত্ত ছাৰৰ জন্মবাৰ্ষিকী উপলক্ষে স্কুলৰ ছাত্ৰ ছাত্ৰীসকলৰ পৰা বয়োজ্যেষ্ঠসকললৈকে সকলোকে এসাঁজ তেখেতে ভাত খুৱাইছে গতিকে আমি ছাৰৰ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু এয়া চাওক আমাৰ এইখন স্কুলতে পঢ়ি যোৱা প্ৰাক্তন ছাত্ৰ আমাৰ দেউতাহঁতৰ বয়সৰ আমাৰ পানবাৰী গাঁৱৰ গৌৰৱ ডাক্তৰ হৰেণ শইকীয়া তেখেতৰ মুখত যিখিনি কথা আমি স্কুলখনৰ ইতিবৃত্ত শুনিবলৈ পালোঁ সঁচাকৈ বহুত বেছি ভাল লাগিলে আজি মানে বহুতখিনি নজনা কথা আমি জানিব পাৰিলোঁ আৰু এইখন স্কুলৰ পৰা কেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰী পঢ়ি গৈ আজি অসমৰ অসম বুলি ক'লে ভুল হ'ব আজি যিখিনি মই শুনিলোঁ মানে গোটেই কথাখিনি আপোনালোকক শুনোৱাবলৈ অসম্ভৱ গতিকে মই যিখিনি গম পালোঁ তাৰ পৰা গম পালোঁ যে অকল অসমতেই নহয় সমগ্ৰ ভাৰতবৰ্ষত আমাৰ এইখন স্কুলৰ পৰা পঢ়ি যোৱা ছাত্ৰ ছাত্ৰীয়ে আজি নাম উজ্বলাই ৰাখিছে তাৰ ভিতৰত নাম ল'ব লাগিব পোনপ্ৰথমতে আমাৰ আজি ডাক্তৰ হৰেণ শইকীয়া দেৱৰ মুখৰ ভাষ্যৰ পৰা শুনিবলৈ পালোঁ যে বিশ্বনাৰায়ণ শাস্ত্ৰী তেখেতে এইখন স্কুলৰ প্ৰথম বেষ্টৰ প্ৰথম ছাত্ৰ আছিল গতিকে তেখেতৰ মুখত বিশ্বনাৰায়ণ শাস্ত্ৰীদেৱৰ কথা শুনিলোঁ আৰু এয়া মই লগতে দেখুৱাইছোঁ এইখন ফুলনি আমাৰ যোগেন্দ্ৰনাথ দত্ত ছাৰে আমাৰ এই পানবাৰী প্ৰাথমিক বিদ্যালয়খনৰ ঘৰলৈ আগবঢ়াইছে তেখেতে এইখন ফুলনি বাৰী ইয়াত পাতিছে লগতে আজি আৰু এটা আমাৰ বহুত ভাল দিন এই বিদ্যালয়খনৰ কাৰণে তেখেতে এয়া চাওক স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে খেলা ধূলা কৰিব পৰাকৈ বহুখিনি সামগ্ৰী আগবঢ়াইছে লগতে আজি আমাৰ কাৰণে এটা বহুত ভাল কথা এই বিদ্যালয়খনত এটা ডিজিটেল মানে প্ৰাথমিক বিদ্যালয়ত যিটো বস্তু পৰাপক্ষত নাথাকে কিন্তু আজি এটা ডিজিটেল শ্ৰেণীকোঠাৰো ইয়াত উদ্বোধন কৰা হৈছে গতিকে সঁচাই খুব আমি গৌৰৱান্বিত আজি এই স্কুলখনক লৈ যিখন স্কুলত আমি প্ৰথম আমাৰ শিক্ষা জীৱন আৰম্ভ কৰিছিলোঁ আৰু বহুকেইজন প্ৰাক্তন ছাত্ৰ বুলি কৈছোঁ কিন্তু তেওঁলোক হয়তো আমাৰ ককাহঁতৰ দিনৰ গতিকে তেওঁলোকৰ মুখৰ যি অমৃত বাণী শুনিবলৈ পালোঁ সঁচাকৈ বহুত বেছি ভাল লাগিলে আৰু এই অমৃত বাণীসমূহ শুনিবলৈ পালোঁ একমাত্ৰ কেৱল আজি আমাৰ যোগেন্দ্ৰনাথ দত্ত ছাৰৰ জৰিয়তে কাৰণ তেখেতে আজি এই ৰাজহুৱা সভাখন নপতা হ'লে বা এই বিশিষ্ট ব্যক্তিসকলক নমতা হ'লে আমি এই কাহিনীবোৰ যিবোৰ সাধুকথা বুলি ক'ব লাগিব সেই সাধুকথাবোৰ আমি শুনিবলৈ নাপালোঁহেতেন সঁচাকৈ সাধুকথা বুলি কৈছোঁ কাৰণ আমাৰ কাৰণে সাধুকথা কিন্তু সেই সময়ত এইবিলাক সঁচাকৈ বাস্তৱ আছিলে এয়া আপোনালোকে দেখিছে ডাক্তৰ হৰেণ শইকীয়াই যেতিয়া তেখেতৰ ভাষ্য ৰাখিছে প্ৰত্যেকটো কথাতে তেখেত আৱেগিক হৈ পৰিছিলে আৰু তেওঁ বাৰে বাৰে তেওঁৰ চকুলো টুকিছে তেওঁ এইখন বিদ্যালয়ৰ কোনখিনি জেগাত বহিছিলে কোনখিনি জেগাত মহাশয় তেতিয়া আমি স্কুলৰ মানে আমি নহয় আচলতে তেখেতসকলে তেওঁলোকে মহাশয় বুলি মাতিছিলে স্কুলৰ যিজন হেড তেখেতক মহাশয় বুলি মাতিছিলে আৰু এয়া চাওক যথেষ্টখিনি আমাৰ স্থানীয় লোকো আহিছে ছাত্ৰ ছাত্ৰীসকলৰ অভিভাৱকসকল আহিছে আৰু সকলোকে সুন্দৰভাৱে এসাঁজ খুৱাইছে আৰু এয়া ছাৰে পতা ফুলনি বাৰীখন মানে ফুলনি বাগিচাখন মই আকৌ এবাৰ আপোনালোকক দেখুৱাইছোঁ ছাৰে সঁচাকৈ বহুতখিনি ভাল কাম কৰিছে তেখেতে আমবাৰী পাতিছে নাৰিকলবাৰী পাতিছে ৰাস্তাৰ কাষে কাষে
গছ রোপণ কৰিছে আৰু বহুতখিনি কাম কৰিছে গতিকে আজিৰ এই বিশেষ দিনটোত আমি এটাই ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰোঁ তেখেত যাতে আজি 77 বছৰ বয়সত তেখেতে ভৰি দিলে গতিকে তেখেত যাতে 100 বছৰ জীয়াই থাকে বা 100ৰো অধিক জীয়াই থাকে তেখেতৰ দীৰ্ঘায়ু কামনা কৰি তেখেত যাতে সদায় সুস্বাস্থ্যৰ অধিকাৰী হৈ থাকে তাৰেই কামনা কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ ভাল হওক ছাৰ ভালে থাকক আৰু এই আদৰ্শবোৰ তেখেতৰ কৰ্মজীৱনৰ যি আদৰ্শ এই আদৰ্শবোৰ যাতে আগবঢ়াই যাওক আমাৰ পিছৰ প্ৰজন্মই যাতে এইবোৰ আদৰি ল'ব পাৰে ধন্যবাদ।